নমস্কার। কামৰূপ জিলাৰ কমলপুৰ বিডিয়া স্থিত গ্ৰাম্য ভাৰতী এন জি অ'ৰ কাৰ্যালয়ত অনুষ্ঠিত হয় ৰাষ্ট্ৰীয় যুৱ দিৱসৰ কাৰ্যসূচী। নেহৰু যুৱ কেন্দ্ৰ উদ্যোগত আৰু বিডিয়াৰ গ্ৰাম্য ভাৰতী স্বেচ্ছাসেৱী সংস্থাৰ সহযোগত অনুষ্ঠিত হয় ৰাষ্ট্ৰীয় যুৱ দিৱস। দিৱসৰ লগত সংগতি ৰাখি পুৱা 6 বজাত যুৱ সমাজৰ মাজত মাৰাথন দৌৰ প্ৰতিযোগিতাও অনুষ্ঠিত কৰা হয়। কামৰূপ জিলাৰ কমলপুৰ বিডিয়া স্থিত গ্ৰাম্য ভাৰতী এন জি অ'ৰ কাৰ্যালয়ত অনুষ্ঠিত হয় ৰাষ্ট্ৰীয় যুৱ দিৱসৰ কাৰ্যসূচী। নেহৰু যুৱ কেন্দ্ৰ উদ্যোগত আৰু বিডিয়াৰ গ্ৰাম্য ভাৰতী স্বেচ্ছাসেৱী সংস্থাৰ সহযোগত অনুষ্ঠিত হয় ৰাষ্ট্ৰীয় যুৱ দিৱস। দিৱসৰ লগত সংগতি ৰাখি পুৱা 6 বজাত যুৱ সমাজৰ মাজত মাৰাথন দৌৰ প্ৰতিযোগিতাও অনুষ্ঠিত হয়। ইয়াৰ পিছতে এক বক্তৃতা অনুষ্ঠানৰো আয়োজন কৰা হয়। সম্পূৰ্ণ কোভিড প্ৰটকল মানি অনুষ্ঠিত হোৱা অনুষ্ঠানত নেহৰু যুৱ কেন্দ্ৰৰ সঞ্চালক সৈয়দ আলী, গ্ৰাম্য ভাৰতী স্বেচ্ছাসেৱী সংস্থাৰ পৰিচালন সঞ্চালক ৰমেন বৰুৱা, শিক্ষাবিদ কুমুদ চন্দ্ৰ পাটোৱাৰী আদিৰ লগতে বহুকেইজন বিশিষ্ট ব্যক্তি উপস্থিত থাকে। এনেদৰে কামৰূপ জিলাৰ কমলপুৰ বিডিয়া স্থিত গ্ৰাম্য ভাৰতী এন জি অ'ৰ কাৰ্যালয়ত অনুষ্ঠিত হয় ৰাষ্ট্ৰীয় যুৱ দিৱসৰ কাৰ্যসূচী। সম্পূৰ্ণ কোভিড প্ৰটকল মানি দিৱসৰ কাৰ্যসূচী ৰূপায়ণ কৰে উদ্যোক্তাসকলে। এই দিৱসৰ লগত সংগতি ৰাখি পুৱা ভকত যুৱ সমাজৰ মাজত মাৰাথন দৌৰ প্ৰতিযোগিতা অনুষ্ঠিত হয়। ইয়াৰ পিছতে বক্তৃতানুষ্ঠান আয়োজন কৰে উদ্যোক্তাই। সম্পূৰ্ণ কোভিড প্ৰটকল মানি অনুষ্ঠিত হোৱা অনুষ্ঠানত নেহৰু যুৱ কেন্দ্ৰৰ সঞ্চালক সৈয়দ আলী, গ্ৰাম্য ভাৰতী স্বেচ্ছাসেৱী সংস্থাৰ পৰিচালন সঞ্চালক ৰমেন বৰুৱা, শিক্ষাবিদ কুমুদ চন্দ্ৰ পাটোৱাৰী আদিৰ লগতে বহুকেইজন বিশিষ্ট ব্যক্তি উপস্থিত থাকে। তেনেকুৱা প্ৰাক্ষণত আমাৰ আজি মাননীয় প্রধানমন্ত্রীজি নরেন্দ্র মোদীজি আজি 10 বজাত আমার যুব উদ্দেশ্যে ভাষণ প্রদান করিব। আর সেই ভাষণের উদ্দেশ্যে আজি আমার বিভিন্ন চ্যানেল, যুব সমাজ তথা গ্রাম্য সারথীর তরফের নেহরু যুব কেন্দ্র কামরূপ জেলার তরফের গোটে সেন্ট্রাল প্রোগ্রাম আজি ইয়াতে আরম্ভণি হব। আর আমার মোদীজির যে ভাষণ, উদাত্ত ভাষণ, যুব সমাজের প্রতি যুক্ত রেসপন্সিবিলিটি আর যুক্ত ভাষণ, সেই ভাষণটি শুনার আজি ইয়াতে আমন্ত্রণ জানানো হয়েছে। আর আপনার নেশ্যনেল ইউথ ডে আৰু ইউথ উইক ইয়াত চেলিব্ৰেশ্যন কৰা হৈছে আজিৰ তাৰিখৰ পৰা নেহৰু যুৱ কেন্দ্ৰৰ উদ্যোগত আৰু গ্ৰাম্য সাৰথীৰ সহযোগত। আজিৰ পৰা 19 তাৰিখলৈকে আমি এই কাৰ্যসূচী ইয়াত ৰূপায়ণ কৰিম। আজি সেই কাৰ্যসূচীৰ লগত সংগতি ৰাখি ৰাতিপুৱা আমি মাৰাথন দৌৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰিছিলোঁ। আৰু এতিয়া ইয়াৰ পিছতে আছে আমাৰ স্বামী বিবেকানন্দৰ ওপৰত লেকচাৰ হ'ব, তাৰপিছত বন্তি প্ৰজ্বলন হ'ব, বৃক্ষৰোপণ হ'ব। তো এনেকৈ আমি কাৰ্যসূচীখিনি আজি দিনটো চলাম। কিমান দিনে কাৰ্যসূচী বুলি ক'লে? সেইটো 7 দিনীয়া কাৰ্যসূচী হয়। 1 ছেপ্টেম্বৰ প্ৰগ্ৰেমটো মেইনলি যিখিনি ইউথ আছে, উঠি অহা যুৱ প্ৰজন্ম আছে, তেখেতসকলক কেনেকৈ আমি দেশ সেৱাত বা সমাজ সেৱাত মনোনিৱেশ কৰিব পাৰোঁ, তেখেতসকলক কেনেকৈ পাৰ্চনেলিটি ডেভেলপমেণ্ট কৰিব পাৰোঁ, মেইনলি সেইবিলাকৰ ওপৰতে এম্ফাচাইজ কৰি নেহৰু যুৱ কেন্দ্ৰ আৰু গ্ৰাম্য সাৰথীয়ে কাম কৰিবলৈ গৈ আছে। আজিৰ মূল আকৰ্ষণীয় কাৰ্যসূচী নেশ্যনেল